সকলকে মই মোৰ হৃদয়ৰ পৰা হয় সংগামিতা, মোৰ লগত উপস্থিত আছে সাংসদ তথা বিজেপি প্ৰাৰ্থীগৰাকী, তেখেতে মন্দিৰত আহিছে। এই অনিৰুদ্ধ যাত্ৰাটো সকলোৱে আৰু শক্তিশালী কৰাটো বিচাৰিছে, শক্তিশালী হোৱাটো বিচাৰিছে। সেইকাৰণে আজি যিখিনি খবৰ পাই আছোঁ, ৰাতিপুৱাৰে পৰা 7 বজাৰ পৰা পলিং আৰম্ভ হৈছে, ভোট আৰম্ভ হৈছে। গতিকে 7 বজাৰ পৰা আজি এতিয়া প্ৰায় 10 বাজিল, তো 11 বাজিল, গতিকে 11 বজালৈকে মোটামুটিভাৱে ৰাইজৰ এটা খুব স্বতঃস্ফূৰ্ত সঁহাৰি আমি পোৱাটো আমি এনে আন্দাজ কৰিব পাৰিছোঁ। ৰাইজৰ যিটো তেওঁলোকৰ মানে মুখৰ ভাষাই হওক বা ওঠৰ ভাষাই হওক বা শাৰীৰিক ভাষাই হওক, এইবিলাক কথাৰ পৰা এটা আন্দাজ কৰিব পাৰি। আৰু মই বিশ্বাস আছে নৰেন্দ্ৰ মোদীজীৰ যি বিকাশ যাত্ৰা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি অনিৰুদ্ধ প্ৰগতিৰ যাত্ৰা, এই যাত্ৰাত সৰ্বস্তৰৰ জনগণে আকৌ এবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰাৰ বাবে তেখেতসকলে নিশ্চিতভাৱে মানে সিদ্ধান্ত লোৱাই নহয়, এই সিদ্ধান্ত কাৰ্যকৰী কৰি আছে। আজি নহয়, এই তিনিওজন বিধায়ক, এজন বৰ্তমান, দুজন প্ৰাক্তন, এই তিনিওজন মোৰ মানে সুবাহু আৰু বাওবাহু। গতিকে এই তিনিওজনে মিলি এই মঙলদৈ সমষ্টিত বিশেষকৈ যিধৰণে যোৱা প্ৰায় মোটামুটি কেণ্ডিডেট ঘোষণা হোৱাৰ আগৰ কথাটো বেলেগ আছিল, ঘোষণা হোৱাৰ পিছত চাতুৰ্দৰে থাকি যিধৰণে এখেতসকলে সহযোগিতা আগবঢ়াইছে, আৰু এখেতসকল নহয়, এখেতসকলৰ হাজাৰ হাজাৰ ফলোৱাৰ্ছ আছে। গতিকে এখেতসকলৰ নিজৰ এটা মানে ৰাইজৰ ওপৰত মানে এটা ৰাইজৰ আস্থা আৰু বিশ্বাস আছে। গতিকে সেই হিচাপে যদি আপোনালোকে হীৰেণ দাই পোৱা ভোট, গুৰুজ্যোতি দাসে পোৱা ভোট আৰু মাননীয় বসন্ত দাসে পোৱা ভোট, এই সৰ্বমুঠ যদি সব লগ কৰি দিয়ে, গতিকে তেনেহ'লে কিমান ভোট হ'ব পাৰে টোটেল ভোটৰ? গতিকে মই ভাবোঁ যে মঙলদৈ সমষ্টিয়ে আগৰ যিটো অকণমান বদনাম এটা আছিলে, আমি পিছপৰা বদনাম, এইবাৰ বহুত ভোটত মঙলদৈ সমষ্টিত আমি আগবাঢ়িম। এই ধৰণৰ এটা পৰিৱেশ, এনেকুৱা ধৰণৰ এটা আমি দেখিবলৈ পাইছোঁ। আৰু ঈশ্বৰক, পৰম দয়ালু কৃপাময় ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ। মা কামাখ্যা, শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা, আমাৰ যিমান বৰাই বাথৌ, সকলো দেৱ দেৱতাৰ চৰণত মই প্ৰাৰ্থনা জনাইছোঁ যাতে আমি আগন্তুক 5 বৰ্ষটো মানে শক্তিশালীভাৱে ৰাইজৰ হৈ কাম কৰিব পাৰোঁ। আৰু ৰাইজে অন্তৰ খুলি যি আশীৰ্বাদ দিয়াৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে, এয়া সঁচাকৈ মোৰ জীৱনৰ এটা স্মৰণীয় আৰু মনত থকা মানে এটা হেৰি হ'ব, ঘটনা হ'ব আজিৰ দিনটো। গতিকে মই সকলোকে আকৌ এবাৰ অন্তৰৰ নিভৃত কোণৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সন্ধিয়ালৈকে মই ভাবিছোঁ এনেকুৱা এটা ভোটৰ যি হাৰত ৰাইজ ওলাই আহিছে, গতিকে 80% ওপৰত হয়তো সৰ্বমুঠ পলিং হ'ব, আমিতো 100% হোৱাটো বিচাৰিছোঁ, তথাপি 80% কম নহ'ব। এতিয়া আটাইকেইটা সমষ্টি পাৰিলে এপাক এপাক মানে মঙলদৈটো হৈ গ'ল, ইয়াৰ পিছত আমি পাৰিলে এবাৰ চিপাঝাৰ, তাৰপিছত দলগাঁও, তাৰপিছত মাজবাট, তাৰপিছত ওদালগুৰি, তাৰপিছত বেহেৰগাঁও, তাৰপিছত তামোলপুৰ, তাৰপিছত আমি পাৰিলে গোৰেশ্বৰলৈকে। এই বিশেষকৈ 7-8টা সমষ্টি আমি কমলপুৰ ৰঙীয়া মোটামুটিভাৱে একদম পূৰা সুন্দৰ এটা পৰিৱেশত চলি আছে। আৰু কমলপুৰত দিগন্ত কলিতা মোৰ এজেণ্ট নিজে আছে, আৰু ৰঙীয়াত আমাৰ মহন্মানীয় ৰাজ্যিক সভাপতি তেখেত নিজেই মানে মৰ্চা চম্ভালি আছে। গতিকে এইখিনি অঞ্চলত মই, কাৰণ আমাৰ MLA সংখ্যাটো কমেই জানেই আৰু, বিজেপিৰ নিজৰ দলৰ MLAৰ সংখ্যা কম, গতিকে এইকেইটা সমষ্টিত এবাৰ এবাৰ গৈ এবাৰ ৰাইজৰ কথা মাত লগাই ভোট হ'ব লাগে। ভোট আচলতে এশ শতাংশ কৰিব লাগে, কাৰণ গণতন্ত্ৰৰ যিটো প্ৰয়োজন আছে, গতিকে আমি ভাবোঁ এটা খুব সুন্দৰভাৱে ভোট হৈ যাব লাগে, সকলোৱে ভোট দান কৰিব লাগে। আৰু আজি এতিয়াতো ৰাতিপুৱা নৈমূৰ্তিক কামখিনি কৰিলোঁ, কৰি ভোট দিম, নিজৰ ভোটটো দি তাৰপিছত আৰু লাহেকৈ আমাৰ কৰ্মকৰ্তাসকলক অলপ লগ ভাগ পাম। দাদা, প্ৰায় প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ 80% ভোটদান হৈছিলে, এইবাৰ কিমান আপুনি আশা কৰিছে? মই 100% ভোটদান হওক এইটো কামনা কৰোঁ, গতিকে আমি গম পাম, আবেলিলৈ গম পাম কিমান হ'ব। ভোটাৰ ৰাইজলৈ এটাই ক'ম যে সকলো ওলাই আহিব লাগে, কাৰণ এইটো ডেমক্ৰেচিটো, গণতন্ত্ৰটো আমাৰ একেবাৰে ভাৰতবৰ্ষৰ খুবেই নিতান্ত প্ৰয়োজন, গতিকে
গতি আমি মানে বিচার কি যে সকলো আহক 100% ভোট হোক। যুঁজ এটা আমি তেনেকে একো ভবা নাই, মুঠতে এটাই আহ্বান যে সকলে ভোট দিয়ক, সকল শ্রেণী পর্যায়ের রাইজে ভোট দিবলে কয়।